সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কলিয়াপৰাত আজিৰে পৰা বিক্ৰী কৰিব নোৱাৰিব সামগ্ৰীৰ সৈতে পলিথিন, কিয়নো পলিথিন ব্যৱহাৰত এতিয়া নিষিদ্ধতা ঘোষণা কৰা পৰিলক্ষিত হৈছে। নিষিদ্ধ কৰি দিয়া হৈছে একক ব্যৱহাৰ্য পলিথিনসমূহ। পৰিৱেশ সজাগতাৰ বাবেই প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। কলিয়াপৰাৰ দোকান বজাৰত এতিয়াৰ পৰা বিক্ৰী কৰিব নোৱাৰিব পলিথিন। পলিথিনৰ বেগত এতিয়াৰ পৰা সামগ্ৰী ভৰাই দিব নোৱাৰিব বুলিও উল্লেখ কৰিছে কলিয়াপৰ জিলা প্ৰশাসনে। কলিয়াপৰাত নিষিদ্ধ কৰি দিয়া হৈছে পলিথিনৰ বেগসমূহ। পলিথিনৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে কলিয়াপৰাৰ মহকুমা প্ৰশাসন। ইতিমধ্যে মহকুমা প্ৰশাসনে দোকান বজাৰ হাট সকলোতে এতিয়া পলিথিন বিক্ৰীত নিষেধাজ্ঞা দিছে। পলিথিন বিক্ৰী আৰু ব্যৱহাৰৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। আজিৰে পৰা কলিয়াপৰাত প্ৰযোজ্য পলিথিন নিষিদ্ধকৰণ। মাইক যোগে ঘোষণা কৰি দিলে কলিয়াপৰ মহকুমা প্ৰশাসনে। এই মুহূৰ্তত জনাই আছো টাইমেটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। সততে দেখিবলৈ পোৱা যায় দোকান বজাৰৰ পৰা সামগ্ৰী ক্ৰয় কৰিবলৈ অহা প্ৰতিগৰাকী লোকে একোটাকৈ পলিথিন লৈ যায়। বিক্ৰেতাসকলেও গ্ৰাহকসকলক একো একোটা কেৰী বেগত সামগ্ৰীসমূহ ভৰাই দিয়া পৰিলক্ষিত হয়। কিন্তু তেনে পৰিপ্ৰেক্ষিতত কলিয়াপৰাত আজিৰ পৰা তেনে দৃশ্য সুলভ নহ'ব, কিয়নো পলিথিন বিক্ৰীৰ ক্ষেত্ৰত নিষেধাজ্ঞা দিছে কলিয়াপৰ মহকুমা প্ৰশাসনে। ইতিমধ্যে মাইক যোগে এই কথা ঘোষণা কৰি দিয়া পৰিলক্ষিত হৈছে। একক ব্যৱহাৰ্য প্লাষ্টিক ব্যৱহাৰ নিষিদ্ধকৰণ প্ৰক্ৰিয়া আজিৰ পৰা কলিয়াপৰাত আৰম্ভ হৈছে। মাইক যোগে কি ঘোষণা কৰিছে এই সন্দৰ্ভত টাইমেটৰ দৰ্শকসকলক দেখুৱাইছে এটা বিশেষ দৃশ্য। বিক্ৰী আৰু ব্যৱহাৰ প্ৰত্যক্ষ কৰা হয়, তেনেহ'লে তেনে ব্যৱসায়ী আৰু ব্যৱহাৰকাৰী গ্ৰাহকে 5,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব। গ্ৰাহকসকলে অনুগ্ৰহ কৰি সামগ্ৰী ক্ৰয়ৰ বাবে মৰাপাট বা কাপোৰৰ মৰা ব্যৱহাৰ কৰিবলৈ অভ্যাস কৰক। এই ঘোষণাৰ জৰিয়তে সম ব্যৱসায়িক প্ৰতিষ্ঠান আৰু গ্ৰাহকসকলক জনোৱা হয় যে তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ কলিয়াবৰ মহকুমা এলেকাত পলিথিন বেগ সামগ্ৰী বিক্ৰী আৰু ব্যৱহাৰ নিষিদ্ধ কৰা হৈছে। জনস্বাস্থ্য আৰু পাৰিপাৰ্শ্বিকতাৰ প্ৰতি লক্ষ্য ৰাখি পলিথিনটো আমি কলিয়াবৰ চাব ডিভিজনত নিষিদ্ধ কৰিবলৈ মই পদক্ষেপ লৈছোঁ। কাৰণ এতিয়া দেখা গৈছে যে বজাৰ গেলামালৰ দোকানতে হওক, শাক পাচলিৰ দোকানতে হওক, যিকোনো হেৰিয়াতে মানে অকল পলিথিনেই ব্যৱহাৰ কৰে। আৰু দোকানত যদি খোজা হয় যে বেলেগ কাগজৰ বেগ দিয়ক, কিন্তু তেওঁলোকে কেতিয়া কাগজৰ বেগ নিদিয়ে। গতিকে পলিথিনৰ কাৰণে এনেকুৱা এটা পলিউশ্যন হৈছে, আৱৰ্জনাবোৰ ইমান বেছি হৈছে য'তে ত'তে পলিথিনেই হয়। গতিকে মই ৰাইজক আপোনালোকৰ চেনেলৰ যোগেদি এপিল এটা কৰিম, যাতে গ্ৰাহকসকলকো মই এপিল কৰিব বিচাৰিছোঁ, বজাৰলৈ যেতিয়া যোৱা হয় হাতত মৰাপাটৰ বেগ এটা বা কাপোৰৰ বেগ এটা লৈ গ'লে আমি অন্তত আমি কিছু সংখ্যক হ'লেও মানে আমি পলিথিনটো বৰ্জন কৰাৰ ক্ষেত্ৰত আমি পদক্ষেপ ল'ব পাৰোঁ। গতিকে মই আজি আমাৰ চাব ডিভিজনত মই এটা এনাউন্সমেণ্ট কৰি দিছোঁ, যাতে সকলো দোকান পোহাৰ যিমান আছে সকলোৱে যিমানখিনি পাৰে কাগজৰ বেগ ব্যৱহাৰ কৰক, আৰু গ্ৰাহকক লাগিলে বেগ নানিলে তেওঁলোকে পলিথিনত কোনো বস্তু নিদিয়ক। এই কথাটো মই তেওঁলোকক মানে আজি জাননী জাৰি কৰি এনাউন্সমেণ্ট এটা কৰি দিছোঁ, যাতে যিকোনো কাৰণতে হওক পলিথিনটো অকণমান আমাৰ ব্যৱহাৰটো কমাব লাগে। আৰু এই ক্ষেত্ৰত মই 144 দিম, 144 ইতিমধ্যে ইছ্যু কৰা হৈছে। আৰু যদি এই অৰ্ডাৰটো ভায়লেট কৰে তেতিয়াহ'লে তেওঁলোকক মানে আইনমতে আমি তেওঁলোকক জৰিমনা বিহা হ'ব। পলিথিন নমস্কাৰ, মই বৰষাৰণী বিষয়া। এটা ভাল খবৰ লৈ আহিছোঁ।
গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌকুঁৱৰী আৰু মৌকুঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌকুঁৱৰী আৰু মৌকুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল। প্ৰথমবাৰলৈ এইবাৰৰ লতাশিলত অনুষ্ঠিত হ'ব মৌকুঁৱৰী আৰু মৌকুঁৱৰ প্ৰতিযোগিতা। এই মৌকুঁৱৰী আৰু মৌকুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ এনেধৰণৰ। প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ। মৌকুঁৱৰীৰ বাবে ঢোল পেঁপা ইত্যাদিৰ লগত বিহু নাচ পৰিৱেশন কৰি ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। মৌকুঁৱৰী সংগী ঢুলীয়া আৰু পেপুৱীসকল যিকোনো বয়সৰ হ'ব পাৰিব, কিন্তু মৌকুঁৱৰীগৰাকীৰ বয়স 13 বছৰতকৈ অধিক হ'ব নোৱাৰিব। মৌকুঁৱৰী বিহুনাম সম্পূৰ্ণ পৰম্পৰাগত হোৱাটো বাঞ্ছনীয়। ভিডিঅ'ৰ মাজৰ পৰা 7গৰাকী প্ৰতিযোগীক বাছনি কৰিব বিচাৰকে। এই 7গৰাকী প্ৰতিযোগীয়ে ঐতিহাসিক লতাশিল বিহু মঞ্চৰ চূড়ান্ত প্ৰতিযোগিতাত অংশ ল'ব পাৰিব আৰু তাৰ মাজৰ পৰা এই বছৰৰ লতাশিলৰ মৌকুঁৱৰীগৰাকী নিৰ্বাচন কৰা হ'ব। ইয়াৰ উপৰি মৌকুঁৱৰ ঢোল শিতানৰ বাবে ঢোল বাদনৰ ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। একেদৰে মৌকুঁৱৰ পেপুৱীৰ প্ৰতিযোগীয়েও পেঁপা বাদনৰ ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। এই ভিডিঅ'ৰ মাজৰ পৰা শ্ৰেষ্ঠ মৌকুঁৱৰ ঢোল আৰু শ্ৰেষ্ঠ মৌকুঁৱৰ পেপুৱী নিৰ্বাচন কৰিব বিচাৰকে আৰু দুয়োজনকে লতাশিলৰ বিহু মঞ্চত পৰিৱেশন কৰাৰ সুযোগ দিয়া হ'ব। ইয়াৰ উপৰি প্ৰচাৰৰ উপযোগী প্ৰতিটো ভিডিঅ' টাইমেটত সম্প্ৰচাৰ হ'ব। ভিডিঅ'সমূহৰ দৈৰ্ঘ্য 3 মিনিটতকৈ অধিক হ'ব নালাগিব। ভিডিঅ' প্ৰেৰণ কৰিবলগীয়া হোৱাটছএপ নম্বৰটো হৈছে 9853991100। মৌকুঁৱৰীয়ে লাভ কৰিব নগদ 21,000 টকাৰ পুৰস্কাৰ আৰু বঁটা। মৌকুঁৱৰ ঢোল আৰু মৌকুঁৱৰ পেপুৱীলৈ আগবঢ়া হ'ব 11,000 টকাকৈ ধন আৰু বঁটা। যোগদানৰ অন্তিম তাৰিখ 10 এপ্ৰিল 2022। বিচাৰকৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত হ'ব।